মই আকৌ আহি আছো। ৰাতিৰ নীৰৱতা ভাঙি হঠাতেই বাজি উঠিল পুৰণি হাৰমনিয়ামটো। মাজনিশা হঠাৎ গৰিমা চব খাই উঠিল। ঘৰত কোনো নাই, তেন্তে হাৰমনিয়াম কোনে বজালে? খিৰিকীৰে জোনৰ পোহৰ খলকি আহি পৰিছে মজিয়া। সেই পোহৰৰ মাজতে থিয় হৈ আছে এজন মানুহ। চিনাকি কুৰ্তা, চিনাকি হাঁহি, চিনাকি চকুজুৰি। জুবিন। গৰিমাৰ মুখৰ পৰা নামটো আপোনা আপুনি ওলাই আহিল। মানুহজনে লাহে লাহে ওচৰ চাপি আহিল। গৰিমাৰ গালেদি বৈ অহা চকুৰ পানী টোপাল তেওঁ নিজৰ আঙুলিৰে মচি দিলে। কিয় কান্দিছা গৰিমা? মাতটো একেই, গভীৰ, মৰমীয়াল। তুমি ক'ত আছিলা ইমান দিন? গৰিমাই কপা মাতেৰে সুধিলে। জুবিনে হাঁহিলে, সেই একেই দুনিয়াখন জয় কৰাৰ হাঁহি। মই ক'তো যোৱা নাছিলো গৰিমা। মই আছিলো তোমাৰ প্ৰতিটো উশাহত। মই আছিলো অসমৰ প্ৰতিটো ৰাজপথত বাজি থকা মোৰ গানত। মই আছিলো সেই ল'ৰাটোৰ চকুৰ পানীত, যিয়ে মোৰ গান শুনি মাকলৈ মনত পেলায়। গৰিমাই তেওঁৰ হাতখন ধৰিব খুজিলে, কিন্তু হাতখন পাৰ হৈ গ'ল, যেন বতাহত ধৰিব খুজিছে। মোক এৰি নাযাবা আকৌ। গৰিমাৰ মাতটো ভাগি গ'ল। জুবিনে গৰিমাৰ কপালত হাত থলে। আচৰিত, স্পৰ্শটো উমাল। মই যোৱা নাই গৰিমা, শেষ বুলিলেইতো শেষ নহয়। তুমিয়ে মোক শিকাইছিলা। মই আকৌ আহি আছো, প্ৰতিটো নতুন শিল্পীৰ কণ্ঠত, প্ৰতিটো নতুন গানৰ সুৰত, প্ৰতিটো অসমীয়াৰ বুকুৰ গৌৰৱত। বাহিৰত হঠাতে বৰষুণ আৰম্ভ হ'ল। লগে লগে ক'ৰবাত পৰা ভাসি আহিল আকাশে বতাহে। জুবিনে শেষবাৰ হাঁহিলে। শুনিছানে? মোক মাতিছে, মই যাব লাগিব। কিন্তু তুমি নাকান্দিবা গৰিমা। যেতিয়াই চকুৰ পানী ওলাব, চকু মুদি মাথো এবাৰ মোৰ নামটো ল'বা। মই আহি তোমাৰ চকুৰ পানী মচি দিম। পোহৰটো লাহে লাহে নাইকিয়া হৈ গ'ল। হাৰমনিয়ামটো নীৰৱ হ'ল। গৰিমাই চকু মেলি দেখিলে খিৰিকীৰে ৰ'দ সোমাই আহিছে। গালখন শুকান, কিন্তু বুকুখন পাতল। টেবুলৰ ওপৰত পৰি আছে আধা লিখা গানৰ ডায়েৰীখন। তলত নতুনকৈ এটা শাৰী লিখা আছে। কাৰ হাতেৰে লিখা কোনে জানে? গৰিমা, তুমি